देखिए आप कब आए लोग मंदिर से नाम मटी से नाम तालीम इन्हीं कब आए लोग नबुन मिगम दिमिगम दिमिसर तले सार बड़े मुलुक आराम भी आ रहे हैं सब
আপোন জাতি সংগঠনৰ একেবাৰে আগেৰে গেৰ্চিল একদম ধৰক 1985 চনৰ 1985 চনৰ আগতে মোৰ ৰাংকাটাত আমি মিৰি দোৱান নুঙাটো এই মিৰি দোৱান মিচিং ভাষালৈ ৰূপান্তৰ কৰিছিল ধৰক 1985 চনৰ স্কুল পালোঁ ছাবজেক্ট 3 আৰু 4 ছাবজেক্ট পালোঁ মাধ্যম হোৱা নাই কিন্তু তাতে স্পষ্টকৈ চুক্তিত লিখা আছে মোৰ হাতত কি আছিলে বৃন্দাবন গোস্বামী আৰু কেনেকৈ আগবঢ়াবছৰকো ছাবজেক্ট হিচাপে পঢ়াই গ'ল 3 ফ'ৰ 3 বছৰকো ছাবজেক্ট হিচাপে পঢ়াই গ'ল অট'মেটিকেলি মিডিয়ামলৈ কনভাৰ্ট হ'ব সেইধৰণে আশা দি পেলাই কোনো চুক্তি কৰিলে কিন্তু 3 বছৰৰ চুপাত পোৱা আছে চৰকাৰী চুপাত সাধাৰণতে মোৰ পিএইচডি পচিয়ে যায় কাৰণ চৰকাৰী চুক্তি আছে এজন মন্ত্ৰী আৰু শিক্ষা ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰে চুক্তি কৰা আছে তাৰপিছতো মোক বিভিন্ন কাৰণৰ লৈ কাপে কাপে অকলে অকলে
এটা কৰিব গ'লে শ্ৰোতানে কিমান এটা আছে দাদা আপোনালোকে অসমীয়াকো বুজাই লাগো ন অসমীয়াতে লিখিব লাগে যিহেতু মোৰ 80% অসমীয়া মানুহ তেনেকৈ ইংলিছ পাতি ইংলিছ পাই যিহেতু একো নাই আল্লাহ নাই নাই এতিয়া নকৈ ধুমাইব যিহেতু বোলো শ্বেয়াৰ কৰক মানে শিকিব 13 লাখ তথাপি মোৰ লৈছিল কিতাপ বিয়ে নাই কিতাপটো ক্লায়েণ্ট নম্বৰ মানে এই সূতাৰ ভিতৰত মই নিজে দৰ কৰিম সেইখিনি আমাৰ কাৰিকৰে মানে অলপ যিটো থাকে কাৰণ কৰোঁতে একো এটা কোন প্ৰকাৰৰ এছ চি আৰ জি আছে কমিশ্যন বোৰ্ড আছে ডাইৰেক্টৰ আছে কমিশ্যনাৰ আছে আকৌ বি ইঅ' অফিচ ডিষ্ট্ৰিক্ট অফ কৰিব গুৰুত্ব যিমান ইনষ্টিটিউচন আছে মানে কি পঢ়াল কি নকৰা তথাপি সদৰো ভুল হৈ যায় গতিকে গুৰুত্বটো ইমি নকৰি যাব গুৰু বোলো আজি চিন্তা ভাৱনা বস্তু তুমি মৰে না ইকুদাব কওঁ তাতে অলপমান ভুল ভাজি থাকে আৰু যদিও আমি ৰোমান লিখি আছো ৰোমানৰ নিচিনা একেধৰণৰ আমাৰ উচ্চাৰণ পদ্ধতি নাই মোলো পঢ়িয়ে এ বি এম নামো পঢ়িয়ে এইটো ব্যৱহাৰে মোৰ কাম কৰিব এতিয়া মোলো সলাই ক'ব লগা হোৱাৰ কাৰণটো হ'ল তাৰমানে সৰ্বশিক্ষা যেতিয়া আৰম্ভ হ'ল সৰ্বশিক্ষাই কৈছে যিকোনো মানে হেৰি বুজাম শিক্ষা বুজাম মাৰিব বুজাৰে বুজিলো ওজন ওজনটো গুৰু আৰম্ভ কৰিলে বেগৰ পৰা স্কুল বেগ ডক্টৰে কিতাপটো হওক টেক্সট বুক ডক্টৰ পাঠ্যক্ৰম ডক্টৰ আপোনাৰ বুজা বুজা যদি কমাব লাগে কি কি ধৰণে কমাব লেচন কমাবলৈ চেষ্টা কৰা হৈছে কম কথাত বুজাবলৈ চেষ্টা কৰা হৈছে এনেধৰণে মই এটা বস্তু কৈছিলো মানে কিছুমান বস্তু অভাৱ পৰাকৈ আছিল তাৰমানে আৰু কিছু কথা চিন্তা কৰিলে আমাক কিতাপখনে মনটো সদৌলে কৰিলে তাৰমানে মনটোকে মানে এইটো কিয় আমি কৰিব লগা হ'ল মনক লিখি দিয়ে তোৰ ৰোমান লিখি এটা এই বুজাই এটা আমি কমাব লাগে যেন কি হ'ল অন্তত মোৰ কেৰিকুলামটো আৰম্ভ হ'ল আৰু মোৰ ৰোমান লিপিৰে বৰ হ'ল আকাৰ মৰি দিওঁ আন্দোলন যেন পানখিনি পৃথিৱীৰ 100 কোটি মানুহে এ বুলিয়ে জানে আমি পঢ়িছিলোঁ আ ডাইৰেক্ট কৈ আমদা কৰি জানো আকৌ বেছি কৈ মোৰ আমদা বুলি পাৰো ইংলিছ ৰোমান পঢ়ি দিওঁ অসমীয়া বুজাই দিওঁ মিচি দিওঁ এই তিনিটা স্তৰ হৈ গ'ল সেইকাৰণে ভবা হৈছে এটা কমাব পাৰি নেকি কমাব পৰাৰ বিকল্প কি আছে হয় অযথা এটা পঢ়াব নালাগে অলপ মোৰ এ এম এও পঢ়িলে আম ফুল লাগিম কে এম ও পঢ়িলে কে এম পঢ়িলে কম ফুল লাগিম আপোনাৰ সিদ্ধান্ত লোৱা হ'ল আগৰ কাৰণে তাৰ সিদ্ধান্ত মৰ্মে মোলোকে তাৰ চাৰিও বনাই থাকে সেইটো হ'ল মোলোকে বোলে ৰতনপুৰ অধিৱেশন ৰতনপুৰ অধিৱেশন মানে কি অসমীয়া বা পানীনী এটা নাচনীয় পানীনী প্ৰথম শৈলী প্ৰতি বনাই আগতে মোলোকে চেম্পি ৰাখাটো এই ইয়াত আমি কিছুমান বৰ্ণ লোৱা নাই যেনে চি ৰেম লাম এফ ৰেম লাম কিউ ৰেম লাম
এইটো হোৱাৰ কাৰণটো হ'লেই না আৰু এইটো কামৰ মানুহটো আমি বোলো নাপাৰোঁৱেই নহয় অসমীয়া বা ইংলিছ অকলটো নাপাৰোঁ বা হিন্দী দেৱনাগৰী কৈ ৰাখোঁ কিন্তু মূল কৈছে নাপাৰোঁ যিহেতু আৰু নানা শব্দৰ সংকুলন সেইকাৰণে আমাৰ ভাষা লিপিটোৰ নাম সংশোধিত ৰূপান নাৰ্মূল মন অকলক বৈশাখ নাৰ্মূল আগৰবাদী নাৰ্মূল মই কি কৰিম মই মোৰ মতেহে খৰচ কৰিম ভাবোঁ মইতো আপোনাৰ পৰা 500 টকা ধাৰ কৰিলোঁ মইতো অকল কৰিছে ন লোহা চোলা নাপাৰা মই মোৰ মতে খৰচ কৰোঁ গতিকে বোলোতো আগে লিপিক আমাৰ গ্ৰুপৰ নাথাকোঁ লাগিলা বোলো লাগিলা কিয় নাম যিটো যিবিলাক আমাক নালাগে সেইকাৰণে আমি কৰিব নালাগে যে চি ৰেঞ্জ চলিব পাৰোঁ বিচাৰো কচাও আকৌ সেইকাৰণে এছ ৰাখিম এফটো মহাপ্ৰাণ বৰ্ণ নিচিনা নাই আৰু কালি ক'ব পি এইচ ডি কে আল্লাহ এই কিউ দেখিম কে এম আৰু আনি আনি কৈ লিখি পেলাই আমি বুজা পঢ়াব খোজা নাই আকৌ সৰ্বৰ্ণ কৈ বিশেষকৈ বাংগাপ বনাব দেই এ বি অকি এ ই আই অ' ইউ এইদৰে আই অ' ইউ লোক পাঁচটা যিটো যিটো ইংৰাজী ভাৱেল ভাৱেল আছে সেই ভাৱেল স্পীডে কিন্তু গ্ৰুপ পৰ্যন্ত নহয় গ্ৰুপ এ দে তিনিটা ওলায় তিনিটা ৰূপ লয় যেনে এ বোলে এৰেঞ্জ এ এই ইংরাজি উচ্চারণ এই চিন্তা হয় ইংৰাজী এ যে ইংৰাজী পঢ়িবলৈ তিনিটা ৰূপ ল'ব পাৰে কিন্তু মিচিঙত কেৱল আম মিচিঙত কেতিয়াও সি এম মোলো এম দা বুলি থাকোঁ মিচিং আগন্ত গ্ৰাম কৰাৰ লগে লগে সি অনলি এইটো নহয় দেই কলেজ কি পায় ই ৰেচিন তেনেকৈ ইংৰাজীত দুই চিন্তা হয় লং ভাৱেল চাউল দেই দীৰ্ঘচৰ দীৰ্ঘচৰ পৃথিৱীৰ সকলো ভাষাতে আছে কিন্তু চেটকাই চেটকাই দুৰ্গেল আছে স্পষ্ট বা প্ৰতীক কাম চিন নাই এনে কিৰকম আই বি এম নাম আই বি এম মানে হ'ল ইণ্টাৰনেশ্যনেল ফনেটিক এছ'চিয়েশ্যন আন্তঃৰাষ্ট্ৰীয় ধ্বনি সংস্থাৰ নাম কৰিব বোলো মানে পৃথিৱীৰ সকলো ভাষা লিখিব পৰাকৈ কিছুমান প্ৰতীক আৱিষ্কাৰ কৰে ডাইৰেক্ট ক্ৰিটিকেল মাৰ্ক কৰে এটা প্ৰতিকূলক হৈছিল যে কিন্তু মনো অন্য বৰ্ণমালা কৰি দিব অকলে নিজে বুজিব নোৱাৰে এমপিনে বৰ্ণমালা কৰি দিম ইংৰাজী কৈ চুপ্ৰা চেগমেণ্টেল অসমীয়া চন্দ্ৰবিন্দুৱে নেদিব তুমি নকলে নকলে ন কৰে না এমপিনে কৰি দিম না
যেন বিলাক যেন অসমীয়াটো ওপৰত উপায়িত বৰ্ণ ভাৱে উপায়িত এজন আমি শিক্ষকসকলে জানিব লাগিব দেই উপায়িত বৰ্ণ ইংৰাজী বা চুপ্ৰা ছেগমেণ্টেল বৰ্ণ এইটো তহঁতৰ হ'ল নেকি তাৰমানে গুৰু নিজে অকলে ধৰিব নোৱাৰে কিন্তু কোনোবা স্বৰবৰ্ণৰ লগত সেই মুঙীয়া চাৰ মুখটো অকল স্বৰবৰ্ণ কৰিব দেই কেৱল স্বৰবৰ্ণ তেওঁলোকক লৈ সদায় স্বৰবৰ্ণ আধাৰ কৰিয়ে ব্যঞ্জনৰ লগত অসমীয়াত চাপকোমল চাইছিলে কেতিয়াও অকলে বহিব গতিকে চেম্পিলে আটাইৰ লগত ৰোলা মানে কিন্তু লাগি নাম কৰিব অসমীয়াত উপাহিত বৰ্ণ আৰু ইংৰাজীত চুপ্ৰা ছেগমেণ্টেল সদায় আমাৰ স্বৰবৰ্ণটোৰ মোফালে গৈ মোফালে দেই আকৌ কয় আৰু মোৰ অকণা পৰিয়ালে অমুগীয়াত অমুগীয়াত আপোনাৰ দুই বছৰ হৈ গ'ল অমুগীয়া হ'লে কি হ'ব অমুগীয়া এন এ এম অনাম এই গতিকে কাটাৰে কামামৰো ডাইৰেক্ট আকৌ সেইকাৰণে অসমীয়া ভাষাত উচ্চাৰণ দীৰ্ঘৰ স্পষ্ট উচ্চাৰণৰ পাৰ্থক্য নাই লেখাত আছে উচ্চাৰণ নাই এই যে উচ্চাৰণৰ স্পৰ্শ আৰু দীৰ্ঘৰ স্পষ্ট পাৰ্থক্য আছে সেইকাৰণে মই মুগীয়া এতিয়া মোৰ কিছুমান আগত ডক্টৰ কয় স্পেচিয়েল কেৰেক্টাৰ লাগিৰো নাম এই তেওঁলোকতো উপাহিত বৰ্ণৰ বা চুপ্ৰা ছেগমেণ্টেল এটা পৰে আহিয়ে বুলি ছাৰ আমি ঠিক তেনেকৈ মনোৰঞ্জন কোম্পানী শিলপতি চাকৰি গুমাৰ আপোনাক কোনো কৰে গ'লে অন্তদ্বাৰ আৰু বাসক এডমিশ্যন বনাওঁ পৰীক্ষা বনাওঁ অদপাক অসম চৰকাৰে গম পাওক ভাল ভাবিলেতো 8 লাখ মিচিঙৰ পৰা 8 লাখেই এতিয়া মাধ্যম নিদি নোৱাৰে প্ৰথমত আন্দোলন হ'বই লাগিব চৰকাৰে নিজে যাচি পেলাই আপোনাৰ মাধ্যম দিব ছাৰৰ উপকূল মাৰা যাব এই ধৰণৰ এটা আমি তোমাৰ হ'লেও আমি আমুক মিনিষ্টাৰী ইমিত আমুক মিনিষ্টাৰী কিমান গাইছিল তাৰ সলনি বহু কৰিলেম যদি আইতা গাইমা মুঠতে আগন্ধ এডমিশ্যন বন্ধ পৰিবন্ধ গ্ৰুপ মিটিংলৈ আপোনাৰ আপুনি চলাই আজি অষ্টম অনুসূচীত গুমালকন্ন গ্ৰুপত 3টা 4টাই সাহিত্য একাডেমী বঁটা পাইছে কমেও 4 জন লিখকে 8 লাখ 8 লাখকৈ পুৰস্কাৰৰ বঁটা এটা পাইছে এই আগতে গুৰুত্ব আছে দুই এবাৰ মানুহ আছে নাম অসীয়া ভাল এডেম্পিন নামটো প্ৰথম মূল পচন্দ আছে মেডিয়ামটো অন্তত 5 লাগিব মেডিয়াম পাঁচটা গান নামটো ভাৰত চৰকাৰে কি পায় ভাৰত চৰকাৰৰ ফাইলত থাকিব লাগিব চৰকাৰী ফাইল দিল্লী ডিষ্ট্ৰিক্টৰ ফাইলত থাকিব লাগিব তেতিয়া কল্পনা কৰিব পাৰে মানাঘাট 10 বছৰ পিছত বা 2 বছৰ পিছত বোলো মোৰ নাম দাদাৰ মূলতো বড়ো সম্পূৰ্ণ পৰিণত নহয় কিন্তু বোলো মূলত মোৰ নাম আইয়াৰ আকৌ কৰি দিন দেখো এম এল এ মন্ত্ৰী এগৰাকী এম এল এ এ চি এটা এছ এটা বান্ধ নাপাব একো লাভ নাই চিলা দিলা আৰু তাৰ দেখো যে কেনেকুৱা দুই তিনি চুকু কমা আমাৰ ওচৰত কম দুই তিনি চুকু কমা লাগিলে নিশ্চয় হ'ব চৰকাৰে পলিচি বনাইছে মাধ্যম দিব লাগিব নিজৰ কোনো কথা নাই প্ৰথম মুৰুখে মুৰুখ চেঞ্চাছ মতে 1600টা এল পি স্কুল আছে কম কম যদি 500 দিয়ে চৰকাৰে এই এজনক হয়তো 500 কোনোবা আইয়ানে নম্বৰ পাৰ পাত মাৰ এইধৰণে চৰকাৰে কৰিব বুলি আমি আশাবাদী মই মানৱ মিনিষ্টাৰ মেছেজ এটা দিছোঁ ভাৰত চৰকাৰে 1 দিনৰ কাৰণে পঢ়ে ভাৰত নাম পলা পঢ়ে ভাৰত নাম মিছন এটা উলিয়াইছে
এইটো জানিও যোৱা মানে সহযোগ কৰিলে ভাল বুলি কৈছোঁ, মই খুব ভাল পাইছোঁ। মই এনেকৈ মানুহ এই চৰকাৰী দুৰ্যোগটো আইডা এশ দিন মই ক'লোঁ যে মিছন চেমিয়ে প্ৰথম কৰিছিল বাক্যে ভাঙকে মধুসূদনৰ প্ৰথম আজি ধৰক বাক্যে ক'বলৈ যে ভাগ্যবান মোক মানে দুই মেছেজ দিম পাৰে না প্ৰথম মই সেই কথাটোৱে ক'বলৈ সক্ষম হৈছোঁ। কিন্তু ৰেডি নহ'লো আপোনাৰ তাতে মিছন দক্ষিণ সহযোগ কৰিবলৈ আৰু ইউনেস্কো ইউনেস্কো আৰু ৰাষ্ট্ৰসংঘই 2022 চন 2032 চনটো খিলঞ্জীয়া ভাষা দিৱস হিচাপে পালন কৰিব। 10 বছৰ মই তো কওঁ আৰু আগৰ মই আগৰ